नौगांव जिले के कोठियातोली बरहोला गांव की एक महिला ने आत्मनिर्भरता का पथ दर्शाया है। तनया सैकिया नाम की इस महिला ने सरकारी नौकरी के पीछे न भागकर अपने ही घर में कई तरह की सब्जियों के साथ साथ तालाब में मछली एवं बतख पालकर खुद को आत्मनिर्भर बनाने में सफल हुई है। खबरों के मुताबिक करीब 5 बीघा जमीन पर सरसों, बैंगन, मटर, मिर्च, लाई, पालक, टमाटर आदि सहित कई तरह की सब्जियों की खेती करने के साथ ही एक बड़े तालाब में मछली और बतख भी पाल रही है। पति एवं 2 बच्चों की मां तनया सैकिया के ऐसे कार्यों को क्षेत्र के लोग बड़ी प्रशंसा कर रहे हैं। मैं नगाव जिला कोठियातली बहुला थकूँ और की खेती करी से खेती मैं बर्तमान मटर, बिलाही, जलकिया, आको अपनार पानीलाव, रंगलाव, आको यात मूला आसे, पालेंग, लाई, धनिया, एखिनि करिसु। पुखुरीत मास आसे, आको हाहर फार्म आसे। किमान तमान हा आसे एतिया बर्तमान 150 मान हा आसे, 300 मान आसिले। बिहुत अलप बेसिलो जानुवारी तेनका अलप हेरि साय बेसिलु, एतिया आजिउ लै गसे बजारले बेसिबले। আৰু এইটো মানে আপোনালোকে একদম কোনো সাৰ প্ৰয়োগ কৰা নাই? কোনো সাৰ প্ৰয়োগ কৰা নাই, ইয়াত অকল গোবৰ সাৰ দিছোঁ। বিনা সাৰত মানে এইটো খেতি কৰা হৈছে। বিক্ৰী কৰে দেখিছোঁ, বিক্ৰী কৰিছোঁ ৰাইজকো, এনেও খাবলৈ এবাৰ নিজেও হ'লেও খাইছোঁ, তেনেকৈয়ে খেতি কৰি আছোঁ। ঠিক আছে, এনেই কেনেকুৱা ধৰণৰ প্ৰস্তুতি, এতিয়া কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে, মানে উপাৰ্জনটো কিবা আহিছে তেনেকুৱা? আহিছে, উপাৰ্জন আহিছে, যথেষ্টখিনি উপাৰ্জন আহিছে বুলি ক'ব পাৰোঁ। কাৰণ চাকৰি বাকৰি নাই যেতিয়া, ইয়াৰ দ্বাৰাই ৰাইজক খুৱাই নিজেও খাই স্বাৱলম্বী হৈছোঁ আৰু চেষ্টা কৰিছোঁ এতিয়া আৰু স্বাৱলম্বী হ'ব পাৰোঁ। এনেদৰে ৰাইজক বিনা সাৰ প্ৰয়োগ কৰি যাতে খুৱাব পাৰোঁ, তাকে আশা কৰি কৰি আছোঁ। আৰু এনে কলপুলি বা তেনেকুৱা তামোল পুলি গোটেই বাৰীত তেনেকুৱা আছে? আছে, কলপুলি, তামোল পুলি, নাৰিকল পুলি আছে। পুখুৰীত মাছ আছে? পুখুৰীত মাছ আছে। সিঁচিছে নেকি বাৰু? নাই সিঁচা, নাই এবাৰ সিঁচা নাই। কিমানমান দিছে মাছ? মাছ আছে, কি কি জাতিৰ মাছ আছে? বলতে মাছ আপোনাৰ ৰৌ, মিৰিকা, আপোনাৰ কমন কাৰ্ড আৰু ঢেকেৰা, তেনেকুৱা মাছ আছে। মানে আপুনি উপাৰ্জন পথত আগবঢ়াৰ লগতে ৰাইজৰ এটা ৰাইজৰো সুবিধা হৈছে আৰু অতি মানে দাম নহয় আৰু কম, বহুত কম দামতে দিয়া হৈছে। কামপুৰ ৰূপজ্যোতি ভূঞাকী ৰিপৰ্ট, অসম আদিত্য।